আমি গান শুনিলোঁ, বাদ্য শুনিলোঁ, এতিয়া যদি আমি এটা কবিতা শুনো কেনেকুৱা লাগিব বাৰু? আমাৰ মাজত এগৰাকী প্ৰতিষ্ঠিত অভিনেত্ৰী আছে, তেখেত হ'ল অপৰ্ণা দত্ত চৌধুৰী। আহক বা, আমি এখেতৰ পৰা এতিয়া অভিনয় নাচাওঁ, এটা কবিতা শুনিম। কবিতাৰ লগত খুব বেছি জড়িত নহয় যদিও কবিতা আবৃত্তি বিষয়টো মই খুব ভাল পাওঁ, সেইকাৰণে মাজে মাজে কামৰ মাজতে মই কবিতা আবৃত্তি কৰোঁ দুই এটা। আজি এনেকৈ সকলোৰে আগত এটা আবৃত্তি কৰিব পালে মোৰ নিশ্চয় ভালেই লাগিব। সঁচাকৈ আপুনি ইমান মৰমীয়াল কিয়? মোৰ বিৰাট ভাল লাগে আপোনাক। থেংক ইউ, হাউ সুইট। ঠিক আছে, আমি কণ্টিনিউ কৰিছোঁ। সমাজত এনে কিছু ব্যক্তিৰ জন্ম হয় যিসকল হয়তো আমাৰ মাজৰ পৰা আঁতৰি যাব বুলি, কেতিয়াবা আঁতৰি যাব বুলি আমি কেতিয়াও কল্পনাই কৰিব নোৱাৰোঁ। ডক্টৰ ভূপেন হাজৰিকা আছিল তেনে এজন ব্যক্তি, যিজন ব্যক্তি আজি মৃত্যুৰ 7-8 বছৰ হৈ যোৱাৰ পাছতো আমি যেন সদায় তেখেতক আমাৰ মাজতে পাওঁ, তেখেতৰ গীতৰ মাজেৰে, তেখেতৰ সুৰৰ মাজেৰে। কেতিয়াও আমি ভাবিবই নোৱাৰোঁ ভূপেন দা যেন আমাৰ মাজত নাই। আজি মই আবৃত্তি কৰিবলৈ লোৱা কবিতাটি হৈছে তেখেতৰ ওপৰতেই লিখা, তেখেতক সুঁৱৰি লিখা, নতুন প্ৰজন্মৰ কবি পৰাগ দেৱচৌধুৰী লিখা এই কবিতাটি মই আজি আবৃত্তি কৰিবলৈ লৈছোঁ ভূপেন দাক শ্ৰদ্ধা জনাই। তুমি নাই বুলি ক'লে বুকুত ধুমুহা বলে, তুমি নাই বুলি ক'লে বুকুত ধুমুহা বলে, তুমি নাই, তুমি নাই বুলি কোনে জানো ক'লে, তুমি নাই বুলি ক'লে বুকুত ধুমুহা বলে, আকাশে বতাহে নাজানো কি জুই জ্বলে, তুমি নাই বুলি ক'লে বুকুত ধুমুহা বলে, তুমি জ্বলন্ত অরুণ, তুমি দুরন্ত তরুণ, তুমি জ্বলন্ত অরুণ, তুমি দুরন্ত তরুণ, গীতে সুরে মাতে প্রতিধ্বনি হয়ে আছে জি, তুমি নাই বুলি ভাবিলে থাকিব নকি, ফিরিঙতি হয়ে উড়িছা তুমি, অশ্রু হয়ে সরিছা তুমি, সপোনর বাতে ঘাটে দিঠকর গীত জুড়িছা তুমি, কত নাই তুমি, সুন্দৰৰ আলি এদিন আমি আহা তুমি, যাযাবৰী জীৱনৰ উৰুণিয়াম, বুকুৱে বুকুৱে ঘৰ সাজিছোঁ আমি, চকুৱে চকুৱে আবেগৰ ঢৌ, তুমি যদি নাই আমিও নাই, তুমি যদি নাই বহাগ নাই, তুমি যদি নাই ব্ৰহ্মপুত্ৰ নাই, তুমি যদি নাই একোৱেইটো নাই, শিফুঙৰ সুৰে সুৰে তোমাৰ গীতৰ বৰ দৈ চিলাওৰে, শিফুঙৰ সুৰে সুৰে তোমাৰ গীতৰ বৰ দৈ চিলাওৰে, বৰ লুইত কেৰি যাব জানো পাৰিবা অভিমান কৰি, তেজে তেজে বৈ আছা সুৰে সুৰে ৰৈ আছা, তেজে তেজে বৈ আছা সুৰে সুৰে ৰৈ আছা, ছিঙিব পাৰিবা জানো এই এনাজৰি, প্ৰাণ ভৰি ভাল পোৱা তোমাৰ জন্মভূমিত আজন্ম থাকিবা তুমি, পোহৰৰ বাটে ঘাটে তুমি আৰু তোমাৰ ছাঁ, তুমি বহ্নিমান, তুমি জীৱনৰ গান, তুমি কত নাই, কত নাই তুমি, নাই কত তুমি, তুমি সাগৰ সংগমত সাঁতুৰি নাদুৰি হোৱাটো নাছিলা কোনোদিনে ক্লান্ত, তুমি যে শক্তি দুৰন্ত, তোমাৰ গীত
অনন্ত, তুমি যে শক্তি দুরন্ত, তোমার গীত অনন্ত, পাহাড়ে ভৈয়ামে তোমার ফুলের বসন্ত। ভূপেন্দা, তুমিতো বিচরা নাছিলা আকাশী গঙ্গা, বিচরা নাছিলা স্বর্ণ অলংকার, মাথো বিচারিছিলা এটোপাল চকু পানী। চকু মেলি চোৱা ভূপেন্দা, চোৱা চোৱা এবাৰ লক্ষ্যজনৰ অশ্ৰুধাৰ। তুমি আছা ভূপেন্দা, তুমি আছা, তোমাৰ চিতাজুৰ শপত প্ৰতিজন অসমীয়াৰ হীৰাই হীৰাই বৈ আছা। তুমি তুমি আছা ভূপেন্দা, তুমি আছা, প্ৰতিজন অসমীয়াৰ হীৰাই হীৰাই বৈ আছা। তুমি চকু পানীত তুমি, কান্তুনত তুমি, হুমুনিয়াত তুমি, সৰ্বহাৰাৰ সৰ্বস্ব তুমি। তুমি নাই বুলি ক'লে বুকুত ধুমুহাবলৈ, তুমি নাই বুলি ক'লে বুকুত ধুমুহাবলে, আকাশে বতাহে নাজানো কি জুই জ্বলে। তুমি নাই বুলি ক'লে বুকুত ধুমুহাবলে, তুমি নাই, তুমি নাই বুলি কোনে জানো ক'লে, তুমি নাই বুলি ক'লে বুকুত ধুমুহাবলে, বুকুত ধুমুহাবলে, খুব সুন্দর বা আপনি একদম এটা মোর খুব প্রিয় কবিতা, ভাল লাগিল আজি আপনার সম্মুখত এনেকৈ কবিতাটি আবৃত্তি করবলে পাই। সঁচাকে ভূপেন্দাক সদায় মিছ কৰোঁ আমি সকলোৱে, আমি তেখেতক কেতিয়াও পাহৰিব নোৱাৰোঁ। প্ৰতিটো মুহূৰ্তত তেখেত আমাৰ লগত আছে, সদায় থাকিব। তেখেতলৈ পুনৰবাৰ শ্ৰদ্ধা জনাইছোঁ।